মরিয়ম আজমল উমেন্স কলেজ সায়েন্স এন্ড টেকনোলজি অসমৰ এনেকৈ এখন মহাবিদ্যালয় যিখন মহাবিদ্যালয়ে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ ছাত্ৰী আমাৰ ইয়াত অধ্যয়ন কৰিবলৈ আহে শেহতীয়াভাৱে গুজৰাট পশ্চিমবংগ অৰুণাচল প্ৰদেশ ত্ৰিপুৰাকে ধৰি অসমৰ প্ৰতিখন জিলাৰ ছাত্ৰী মহাবিদ্যালয়খনলৈ অধ্যয়ন কৰিবলৈ আহে এই কলেজখনত যিটো বৈশিষ্ট্য সেইটো হৈছে বহু গ্ৰাম্য অঞ্চলৰ ছোৱালী ইয়াত অধ্যয়ন কৰিবলৈ আহে আৰু আটাইতকৈ ডাঙৰ কথা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ভিতৰত এই কলেজখনে শেহতীয়াভাৱে বহুকেইটা ডিপাৰ্টমেণ্টত ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে ইংৰাজী বিভাগ অসমীয়া বিভাগ পলিটিকেল ছায়েন্সৰ ডিপাৰ্টমেণ্টে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ভিতৰত স্থান লাভ কৰিবলৈ সক্ষম হৈছে ইয়াৰ উপৰিও ছায়েন্সৰ কেমেষ্ট্ৰি বোটানী জুলজি ডিপাৰ্টমেণ্টেও ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ভিতৰত ভাল ফলাফল লাভ কৰিবৰ কাৰণে সক্ষম হৈছে ইয়াত হোষ্টেলৰ সুবিধা আছে আৰু আটাইতকৈ ভাল সুবিধাটো হৈছে গাৰ্লছ ষ্টুডেণ্টৰ কাৰণে এটা ছেফ এণ্ড ছিকিউৰ্ড এটা কেম্পাছ আছে এইটো কলেজখনৰ কাৰণে বা ৰাইজৰ কাৰণে এইটো এটা ভাল খবৰ ছায়েন্সৰ ফিজিক্স কেমেষ্ট্ৰি জুলজি বোটানী আৰু মেথছ আৰ্টছত এডুকেশ্যন আছামিজ ইংলিছ পলিটিকেল ছায়েন্স আৰু ইকনমিক্স 10টা ডিপাৰ্টমেণ্টেৰে সমৃদ্ধিশালী এইখন কলেজ এই কলেজখনক শেহতীয়াভাৱে আমি এবাৰ চাকৰিৰ কাৰণে যিমানবোৰ কম্পিটিটিভ এক্সাম হ'ব এই এক্সামৰ এটা আমি কোচিং চেণ্টাৰ ইতিমধ্যে আমি ৰেডি কৰি পেলাইছোঁ ইয়াৰ উপৰিও এইবাৰ ইয়াতে এটা আইএছ কোচিঙৰ এটা চেণ্টাৰ ইতিমধ্যে অপেন কৰা হৈছে আমাৰ মৰিয়াম আজমল উইমেন্স কলেজ অফ ছায়েন্স এণ্ড টেকনলজি এই বছৰৰ পৰা আজমল আই এছ একাডেমীৰ জৰিয়তে আই এছ আই পি এছ আৰু বিভিন্ন ধৰণৰ চৰকাৰী যাতে আমাৰ ছাত্ৰীসকলে এই পৰীক্ষাত অৱতীৰ্ণ হৈ মহাবিদ্যালয় সুফল কঢ়িয়াই আনিব পাৰে এই খবৰটো শুনি আমাৰ ছাত্ৰীসকলে যথেষ্ট উৎফুল্লিত হৈ পৰিছে আমাৰ ইয়াত যিসকল শিক্ষক আছে তাৰ ভিতৰত আমাৰ বিহাৰ পশ্চিমবংগ অৰুণাচল প্ৰদেশ বাহিৰৰ বহু অভিজ্ঞতা সম্পন্ন টিচাৰ আছে জামিয়া মিলিয়া ইছলামিয়া ইউনিভাৰ্চিটিৰ পৰাও অহা শিক্ষকো আছে গতিকে আমি ভাবোঁ ছাত্ৰীসকলৰ কাৰণে এটা এক্সপ'জাৰ পোৱাৰ ক্ষেত্ৰত এটা ভাল চ'ৰ্চ পোৱাৰ ক্ষেত্ৰত এটা ভাল উৎকৃষ্ট পদক্ষেপ আমি কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ মৌলানা বদৰুদ্দিন আজমল চাহেবৰ ওচৰত বিধায়ক চিৰাজুদ্দিন আজমল চাহেবৰ ওচৰত বিশেষকৈ আজমল পৰিয়ালৰ যিটো চিন্তা এই চিন্তাই আজিৰ সময়ৰ লগত শিক্ষা ব্যৱস্থাটো আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ যিটো পৰিকল্পনা এই পৰিকল্পনাত সঁচাকৈয়ে কলেজখনে প্ৰাণ পাই উঠিছে গতিকে আমি এণ্টায়াৰ কলেজৰ ফেটাৰ্নিটিৰ ফালৰ পৰা বিশেষকৈ তেওঁলোকৰ পৰিয়ালৰ ওচৰত আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এইখিনিতে আমি ধন্যবাদ জনাব লাগিব যে আজমল ফাউণ্ডেশ্যনক বিশেষকৈ আজমল ফাউণ্ডেশ্যনৰ ডাইৰেক্টৰ ডক্টৰ খুচৰুল ইছলাম ছাৰে এই ক্ষেত্ৰত তেখেতৰ তত্ত্বাৱধানত কলেজখন পৰিচালনা হৈ আছে আৰু তেখেতে এভৰি মুভমেণ্টত আমাক গাইড কৰিছে এইটো আমাৰ কাৰণে এটা ভাল খবৰ ইয়াৰ উপৰিও আমাৰ ইয়াতে অধ্যয়ন কৰি গ্ৰেজুৱেশ্যন কমপ্লিট কৰি যোৱা ছাত্ৰীসকলে দুবছৰ পিছত মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰি অহাৰ পিছত আমাৰ ইয়াতে চাকৰি কৰিবৰ কাৰণে এটা চান্স আছে আমাৰ যিখিনি এলুমনাই আছে তাৰ অধিকাংশ এলুমনাই আমাৰ ইয়াতে জব কৰি আছে কোনোবা ফেকাল্টি হিচাপে কাম কৰি আছে কোনোবাই আৰটি হিচাপে কাম কৰি আছে কোনোবাই হোষ্টেলত এডমিনিষ্ট্ৰেশ্যন পাৰ্টত কাম কৰি আছে গতিকে আমি ভাবোঁ ইয়াতে আমি জব সৃষ্টি কৰাৰ ক্ষেত্ৰতো মৰিয়ম কলেজখনে এটা বিশেষ ভূমিকা গ্ৰহণ কৰিছে